অসুস্থ স্বাস্থ্যক লৈ দুর্ঘটনাগ্রস্তর দুর্গতি চারি পাঁচ ঘন্টা দুর্ঘটনাগ্রস্ত নাপালে চিকিৎসা যথেষ্ট সময় এম্বুলেন্সৰ কাৰণে ৰব লগা হৈছে প্ৰায় এঘণ্টাতকৈ সকলোকে এটা দুৰ্ঘটনাই উদঙালে ৰাজ্যৰ স্বাস্থ্যখণ্ডৰ ফপোনা স্বৰূপ মঙলবাৰে কাকপথাৰৰ বৰদিৰাকত সংঘটিত এক পথ দুৰ্ঘটনাই নিমিষতে কাঢ়ি লৈ গ'ল সাতটাকৈ জীৱন ভয়ংকৰ দুৰ্ঘটনাটোত আহত হৈছিল শিশু মহিলাসহ আন বাৰগৰাকী লোক 108 এম্বুলেন্স সেৱাৰ অভাৱত দুর্ঘটনাস্থলীতে বহু সময় চটপটাই থাকিবলগীয়া হল দুর্ঘটনাগ্রস্ত আনকি দুর্ঘটনাস্থলীর সম্মুখতে আছিল বরদিরাক হাসপাতাল কিন্তু চিকিৎসালয়ত নাছিল ড্রেসিংৰ ব্যবস্থা এই প্রাথমিক চিকিৎসালয়খনত পর্যাপ্ত কোনো ধরনের আধুনিক ব্যবস্থা নাই কারণ এই যি 11গৰাকী আঘাতপ্রাপ্ত হৈছে তেখেতসকলক ইয়াৰ পৰা ততাতৈয়াকৈ উন্নত চিকিৎসাৰ বাবে নিবৰ কাৰণে এখন এম্বুলেন্স নাই আৰু ইয়াৰ পৰা ফাৰ্ষ্ট যিসকল আঘাতপ্রাপ্ত হৈছে তেখেতসকলক ড্ৰেসিং কৰিবৰ কাৰণে সাধাৰণতে এটা বেণ্ডেজ মাৰিবৰ কাৰণে ইয়াৰ ব্যৱস্থা কালি নহল দুৰ্ঘটনাগ্ৰস্তক তিনিচুকীয়াৰ চিকিৎসালয়লৈ নিবলৈ আৰক্ষী প্ৰশাসনক ফোন কৰিও 108 এম্বুলেন্স সেৱাৰ পৰা কোনো সুদুত্তৰ নাপালে স্থানীয় লোকে অবশেষত ব্যক্তিগত বাহনেৰেহে চিকিৎসালয়লৈ নিব লগা হ'ল অতি সংকটজনক অৱস্থাত থকা দুৰ্ঘটনাগ্ৰস্ত লোকক আনকি দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত 9 বছৰীয়া শিশুটোকো ডিব্ৰুগড়ৰ AMCHলৈ আনিবলৈ প্ৰশাসনে জৰুৰীভাৱে যোগাৰ কৰি দিব নোৱাৰিলে এখন এম্বুলেন্সৰ ব্যক্তিগত এখন ভানৰ ছিটত কোনোমতে শুৱাইহে AMCHলৈ অনা হয় শিশুটিক যাৰ বাবে বৰদিৰাকৰ পৰা তিনিচুকীয়ালৈ এঘণ্টাৰ বাটত লাগিল কেইবা ঘণ্টাৰ সময় তিনিচুকীয়াৰ পৰা ডিব্ৰুগড়ৰ চিকিৎসালয়লৈ আহতসকলক আনিবলৈ প্ৰয়োজন হ'ল 4ৰ পৰা 4.5 ঘণ্টাৰ এক্সিডেণ্ট হোৱা এটা গুৰুতৰ আঘাতপ্ৰাপ্ত হোৱাৰ পাছত যদি ইমান লং জানি আমি 110 কিলোমিটাৰ ডিব্ৰুগড় ট্ৰিটমেণ্ট ল'বগৈ লগা হয় তেতিয়াহ'লে মানুহজনৰ কি অৱস্থা হ'ব টুপত টুপে চিকিৎসা বিজ্ঞানৰ উন্নতি আৰু ৰাজ্যৰ নেতা মন্ত্ৰীৰ বৰ বৰ কথাৰ মাজতে বৰদিৰাক অঞ্চলত স্বাস্থ্যখণ্ডৰ এই ভয়ানকা অৱস্থাই বুজাই দিছে কথা আৰু কামৰ মাজত থকা অমিলৰ কথা ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদ তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামী ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ নিউজ 18 অসম নৰ্থ ইষ্ট